এয়া আছোন গৰমত বাৰু অৱস্থা কেনেকুৱা হৈ গৈছে আৰু ভাত পানী বনাই মানে বাই গুড মৰ্ণিং কি খবৰ নিশ্চয় সকলোৱে ভাল আৰু আমাৰ বৰ্তমান ভাল আজি আকৌ বহুত দিনৰ পৰা আহিছোঁ আজি ভাবিলোঁ আকৌ ডেইলি ব্লগ এটা ষ্টাৰ্ট কৰোঁ ৰাতিপুৱা এতিয়া নটা দহ হৈছে চাহ তাহ খাই মেলি আজৰি কাম বন কৰি মেলি একদম গা পা ধুই আজি মূৰে চুৰে চব ধুই দিলোঁ আজি হৈছে দেওবাৰ আৰু আজি চব ঘৰতে আছে আৰু ছোৱালীটো স্কুল মানে বন্ধই আছিলে ছামাৰ ভেকেশ্যন আৰু আজি বুধবাৰে খুলিছে স্কুল আৰু এদিন গৈ আছে স্কুল সেইকাৰণে ভিডিঅ' দিব পৰা নাই আৰু মানে চল্লিছ দিন বন্ধ পাই গ'লো নাই এলাহ হৈ গৈছিলে মানে দেৰি দেৰিকৈ উঠা আৰু একদম টাইমটো আকৌ মিলাবলৈ মানে আগৰ টাইমৰ দৰে মিলাবলৈ সময় নোহোৱা নিচিনা হৈ গৈছিলে তাৰপিছতে এতিয়া আকৌ পাৰিছোঁ আৰু এইকেইদিন গৈছে সেয়ে ভিডিঅ' বনাবলৈ থাকি গ'ল আজি বোলো আকৌ ভিডিঅ' এটা ষ্টাৰ্ট কৰিছোঁ এতিয়া ৰাতিপুৱা এতিয়া চাহ তাহ খাই মেলি আজৰি হৈ বহি আছে ইমান গৰম মানে আৰু বটলটো বাৰু ইমান ৰ'দ দিয়া নাই হ'লেও অলপ ধুমিকাই আছে গোপ গোপনি মাৰি আছে তথাপিতো মানে সেয়া অকণমান বোলো বহি লৈছোঁ এইফালে ছোৱালীও ঠাই নে শুই আছে তাই আকৌ মানে শুই থাকিলে নেদেখাবলৈ কয় দেই সেইকাৰণে দেখুওৱা নাই গোটেই আঁঠুৱা চাঠুৱা লৈ মেলি মানে শুই আছে গাৰু চাৰু লৈ মেলি সাৰ পাইছে আৰু এলাহ তাইৰ আজি দেওবাৰ যে একদম পূৰা শুই আছে হৈয়ে আছে আৰু মোৰো গাটো ভাল নাছিলে আমাৰ গোটেই ঘৰখনৰ গাটো মানে বেয়া সেইটো কাৰণে ভিডিঅ'ত মানে বনোৱা নাই আজি ভাল পাইছোঁ এইকেইদিন আৰু সেয়ে বোলেও আজি ভিডিঅ' এটা ষ্টাৰ্ট কৰি দিওঁ আৰু আজি আজি দেওবাৰ বুলি ক'লোঁ কিনো কৰোঁ তাকে আপোনালোকক বোলো দেখুৱাম অকণমান যিহেতু চব ঘৰত থাকিব সেইটো কাৰণে এতিয়া ষ্টাৰ্ট কৰি দিছোঁ যদি ভাল লাগে চাই যাব শেষলৈকে দেই এতিয়া মই উঠোঁ মাহ খোৱা উঠিলে গা পা ধুবলৈ গৈছে এতিয়া চাহ তাহ অকণ আকৌ দি লওঁ তাৰপিছতে আৰু দেখাই যাম দিনটো আকৌ আজি সোনকালে গাখীৰ আহিছে দেই আজি যদি নহয় বাৰু বেছিকৈ গৰম হ'লে তেওঁ মানে গতিকে সোনকালে আহে ৰাতিপুৱাতে ৰ'দত আহিবলৈ বেয়া পায় এতিয়া আহিলে যেতিয়া বোলো গৰম কৰি লওঁ কেলৈ খুলি থাকা বাৰু উঠি আহিছে আমাৰ হোৱা কি একো নাই খাবলৈ তাত মুখা ধুই লৈ যোৱা ইমান দেৰিলৈকে শুই থাকে এইটো গেছটো জ্বলোৱাচোন আমাৰ চাইলে গেছটো জ্বলাব জ্বলাবলৈ নাজানে নিদিওঁ পিছত তাইক জ্বলাবলৈ দেই ভয় লাগে সেইকাৰণে এনেই কৈছোঁ আৰু এতিয়া যোৱা নিশা গোটেইখন এতিয়া আৰু ডিউটিত লাগি যাওঁ আৰু দেই খোৱা বোৱা ডিউটিত আজি ৰাতিপুৱা আমি শুকান ৰুটি আৰু মাংস খাম দেই শুকান তি বনাই ল'লোঁ তাৰপিছতে কালিৰে আছিলে বাৰু মাংস আজি নহয় তেতিয়া বোলো অকণমান আছিলে আমি শুকানটিৰ লগত খাই লওঁ দেউতাহঁতক দিলোঁ মা গা ধুবলৈ গৈছে মাহ সদায় দেৰি হয় আমি এইবিলাক খাই লওঁ আৰু তাৰপিছত আমাৰ এইফালে মাহ খাই বহি আছে খাবলৈ ইমান গৰম লাগি আছে পতাতে বহিয়ে ভাল লাগেও খাই মেলি ডাইনিঙত বহি খাবলৈ মন নাযায় গৰম বহুত হৈছে আৰু এতিয়া বোলো খাই লওঁ ছোৱালীয়ে অকণ নাখায় তাই মেগী খাওঁ বুলি কৈছে মেগী আনি থৈছে অকণ বোলে দেৰিকৈ খাওঁ চকু পাই খাই দিলে তাইৰ পেট বোলে ভৰি আছে অকণ দেৰিকৈ খাওঁ থাকি যোৱা মাংস একদম ৰাতিপুৱা খাই ইমান ভাল লাগে মই ৰাতিপুৱা খাইহে বেছি ভাল পাওঁ এতিয়া শুকানটোৰ লগত আৰু মজা লাগে তলতে বহি খাই আহোঁ ঘাই বৈ আছোঁ দেই ৰাতিপুৱাতো আৰু এইফালে চাওক আজি মানে তাৰ গিফ্ট পাইছোঁ দেই ৰাতিপুৱাই এইফালে ইমান ধুনীয়া বন্ধাই আছে নহয় নৰসিংহ তাৰপিছত এইফালে কচু আমাক মানে ওচৰৰ মামী এজনে দি থৈ গৈছেহি তাহাঁতৰ ঘৰত আছে মানে পিছফালে তাৰপিছত কচু কাটিছিলে মানে আৰু দুদিন কচু খোৱা নাখাবলৈ মনো গৈ আছিলে ভালেই হৈ যাওঁ দিলেহি কেইদিনমান তাৰপিছত এইফালে ছোৱালীৰ কাৰণে গৈ পেলাই মেগী বনাই আছোঁ তাই মানে ৰুটিষ্টি কৰোৱা খাবলৈ ইচ্ছা নাই তাই খায় আৰু কেতিয়াবা তেতিয়াহ'লে সেই মেগীকৈ বনাই দিছোঁ আৰু আজি আৰু পিন্ধাখিনি বহুত ধুনীয়া বনাই আছে আমাৰ মুখৰ আগতে আছিলে এজোপা এতিয়া ৰাস্তাটো হেৰি কৰি দিয়াৰ কাৰণে মানে কাটি কাটি দিলে নহ'লে আমাৰ ঘৰৰ পৰাই চবেই নিয়ে মানে এতিয়া আকৌ আমি গলোপা খাবলগীয়া হৈছে দেই ইমান মন মনাই আছে পিন্ধাটো আৰু যোনদিনাখনি বন্ধবাৰ পৰে সেইদিনাখনে কি বিচনা পৰা কামটো অকণমান দেৰি হয় আজি যিহেতু বন্ধবাৰ দেওবাৰ চবেই মানে দেৰি দেৰিকৈ উঠিছে আৰু সোনকালে উঠিলেও মানে বিচনাতে পৰি থকা হয় যে মোবাইল চবাইল চাই থাকে সেইটো কাৰণে মানে কি বিচনাখন পৰা হোৱাই নাই এতিয়া চবকে ৰাতিপুৱা খুৱাই বোৱা আজৰি কৰিহে মই এয়া চাফ চিকুণ কৰিছোঁ আৰু মানে ঘৰ চৰ শৰাই হৈ গ'ল বাৰু কিন্তু বিচনা পত্ৰখিনি পৰা নাছিলোঁ আৰু এতিয়া ইয়াত ঠিক লৈছোঁ গোটেইখিনি আৰু ইটো সিটো কৰোঁতে মেলোঁতে সময়টো যায়েইগৈ নহয় তাৰপিছতে আকৌ দুপৰীয়াৰ ভাত সাঁজ ৰেডি কৰিব হয়েই আজি মটৰ ঘুগুনি বনাম বুলি ভাবিছোঁ মানে কালিয়েই ৰাতি তিয়াই থৈ দিছিলোঁ আজি একেবাৰে সুদা ভাত দেই এনেকৈ অমিতা আৰু আলু দি মানে মটৰখিনি বইল হ'বলৈ কুকাৰত পাতি দিলোঁ আৰু কুকাৰটো গেছত বহাই মই বোলো সেইখিনি বইল হয় মানে চাউলকেইটাকে বাচি লওঁ চাউলকেইটা বাচি লৈছোঁ আৰু লগতে চাহো বনালোঁ দেই চাহ খাওঁ বুলি ক'লে দেউতাহঁতে তেওঁলোককো চাহ দিলোঁ আৰু ময়ো চাহ একাপ খাই সেয়া কামত লাগি আছোঁ আৰু যিমান গৰম হ'লেও কিন্তু আমাৰ ঘৰত চাহটো চলিয়ে থাকে দেই আৰু সেয়া এতিয়া খাই খাই চাউলখিনি বাচি ল'লোঁ মটৰ বইল হৈ গ'ল তাৰপিছতে এইফালে মায়ে কচুকেইটা কাটি দিলে কচুকেইডাল এতিয়া বনাই লওঁ আৰু দেই পতাপত ইফালে মটৰখিনি তেল মাৰি দিলোঁ একদম চিম্পুলকৈ বনাইছোঁ দেই আদা নহৰু পিঁয়াজ দি দিছোঁ আৰু তাৰপিছতে নৰসিংহ পাত কেইটামান দি তেল মাৰি দিছোঁ সেয়া হৈয়ে গ'ল তাৰপিছত এইফালে বস্তুখিনি বনাই আছোঁ ইয়াতে বিলাহী দি দিম আৰু এইফালে বিলাহী কাটি থৈছোঁ আৰু এয়া ইমান ধনিয়া দেই আমাৰ ঘৰৰ ঘৰৰে ওপৰত লাগি আছে কেইটামান চেঙি আনিছিলোঁগৈ ইমান ডাঙৰ হয় নাই সৰু সৰু চাৰিফিলা পাত চেঙি আনিছোঁ আৰু এতিয়া হ'লেও মটৰখিনি দি দিওঁ আৰু খাবলৈ বহুত ধুনীয়া লাগিব ইমান ধনিয়া পাত একদম ফ্ৰেছ হৈ আছে যে ইমান ধুনীয়া গোন্ধাই আছে এতিয়া এইখিনি হ'বই আৰু অকণমান সময় পিছতে এইফালে একদম ঘুগুনিখিনি হৈ গ'ল আৰু দেই মটৰ ঘুগুনিখিনি তাৰপিছত এইফালে কচুখিনিও হৈ গ'ল এইফালে আমাৰ কাৰণে বিলাহী দি দিলোঁ এইফালে মাৰ কাৰণে অকণমান কাঢ়ি থৈছোঁ মানে নেমু চেপি খাব তেওঁ আকৌ বিলাহী নাখায় সেইটো কাৰণে তেওঁলোকে কাঢ়ি পানী দিলোঁ নেমু চেপি খাব আৰু আমাৰ কাৰণে দিয়া আজি মানে দুপৰীয়া সাজটো এনেকৈ খাম আৰু দেই গৰমত হৈ বনাওঁ দেই সেয়া চাওচোন গৰমত পাৰোঁ অৱস্থা কেনেকুৱা হৈ পৰিছে আৰু ভাত পানী বনাই মানে এতিয়া সামৰিলোঁ অকণমান সময় মানে ঠাণ্ডা হ'ম তাৰপিছতে ভাত খাম ইমান গৰমে গৰমে মানে ভাত খাব নোৱাৰি এতিয়া অলপ দেৰি বহিব লাগিব তেতিয়া সেয়া ভাতকেইটা পেটলৈ সোমাব এতিয়া ভাত পানী খাই আজৰি হৈ আহিছোঁ তামোল এখনো খাই আছোঁ দেই লগত কেতিয়াবা চাফা তামোল দেখিলে ইমান খা খোৱা লাগে ভাল লাগে চাফা তামোল খাই মানে এতিয়া বোলো অকণমান ভাত পানী খালোঁ যেতিয়া ৰেচল লাম আৰু ইমান ৰ'দ দিছে নহয় এতিয়া ৰাতিপুৱা আকৌ ধেমেকা আছিলে কিন্তু এতিয়া পূৰা ৰ'দ নক আৰু এতিয়া ৰ'দততো ক'তো যাবও নোৱাৰি মানে ৰ'দত ওলাবই নোৱাৰি বাহিৰলৈ ওলাবই নোৱাৰি মানে ইমানেই ৰ'দ দিছে আৰু এতিয়া ভাত পানীকেইটা খালোঁ খাই বৈ এতিয়া অকণমান একদম ভাগৰ লিখা লাগিছে ঢোপনি দিব লাগিছিল অকণমান এতিয়া ৰেষ্ট লৈ লওঁ দেই আপোনালোকৰ চাগৈ ভাত পানী খোৱা হৈ গ'ল আমাৰ মানে সদায় দুটা আজিতো সোনকালে খালোঁ স্কুল নাই যে তাৰ আজি মানে এতিয়া ডেৰটা বাজি গৈছে ভাত খাওঁতে এনেকৈ মানে আঢ়ৈটামান বাজে আৰু ভাত খাওঁতে মোৰতো তিনিটা বাজে এই স্কুলৰ পৰা আহিলে খাওঁ তেনেকৈ ঠিক আছে অকণমান ৰেষ্ট লৈ লওঁ দেই এতিয়া এই চৰ্ব বনাইছোঁ দেই কিমান গৰম লাগিছে বোলো চৰ্কত অকণমান খাওঁ নে মোৰ চৰ্কত বোলে মোৰ চৰ্কত খাই লৈ বোলো অকণমান ঠাণ্ডা কৰি লওঁ গাটো অলপ সময় ৰেষ্ট ল'লোঁ তাৰপিছতে আমাৰ টিউশ্যনৰ মাষ্টাৰণীয়ে ফোন কৰিলে বোলে গৈ আছোঁ মানে তাই শনিবাৰে শনিবাৰে শুকুৰবাৰে মানে টিউশ্যন কৰিবলৈ আহিব নোৱাৰিলে গতিকে কৰিলে তাৰপিছতে এতিয়া আহিলে আজি দেওবাৰটো মানে কৰি উঠিছে তাই তাৰপৰা ইমান গৰমতো কি চাহ খাব জুই চলি তাতে আৰু আজি চৰ্বতকৈ অকণমান বনাই দিওঁ নেমু চৰ্বত বনাই দিছোঁ নেমু চৰ্বতটো যে ইমান ভাল লাগে গৰমত খাই সেয়া চেনি অকণমান দি দিছোঁ কিনাবিলাকতকৈ আৰু মানে এইটো হয় মেইন আৰু গৰম দিনত এনে মোৰ চৰাবলৈ এতিয়া মানে হ'বই নোৱাৰে নহয় জানো খান্দ ৰেডি হৈ গ'ল দেই পূৰা হৈ গ'ল এতিয়া দি দিওঁগৈ দেই তুমি নেমু চৰ্বত খোৱা নাই খোৱা খোৱা একদম পূৰা ফ্ৰেছ ড্ৰিংক ঠাণ্ডা হৈ যাব গা এই সোনালৈ আনিছো ৰোৱা তোমালৈ আনিম ৰ'বা এইফালে হাত পাতিছে দেই খাবলৈ আজি হেৰিকৈ খোৱা চৰবত ঠাণ্ডা লাগিছেনে টেকাটো ভাল লাগিছে টেঙাই দি পঠাইছোঁ টেঙা নেকি লাগিব কি লাগিব ভাল লাগিছে ঠাণ্ডা হৈ আছে এই তাই গৰমত মানে তাৰ মনটো বেয়া হৈ আছে হেৰিকেইটা পিন্ধাই দিলেও হ'ল আজি আমাৰ কাষৰ ঘৰ অকণমানিটোৰ বাৰ্থডে আছিলে বাৰ্থডে খাব খাবলৈ মাতিছিলে এতিয়া সেয়া আমি আহিছোঁ ৰাতি আঠটামান বাজিছে তেনেকুৱাতে আহিছোঁ আৰু অকণমান বোলো আপোনালোককো দেখুৱাই দিওঁ এয়া বাৰ্থডে খানা দেই লুচি পুৰি খুব ধুনীয়া আছিলে কিন্তু খাবলৈ গৰম দিনত আৰু এনেকৈ ভাল লাগে চিম্পুলকৈ এয়া আমি এতিয়া বাৰ্থডে খাই মেলি আহিলোঁ আৰু দেই একদম কাষৰ ঘৰটো দে সেইকাৰণে এইফালে গ'লোঁ আৰু খাই মেলি আহিলোঁ আৰু মই এতিয়া আকৌ ঘৰৰ মানুহৰ কাৰণে বনাই বনাব লাগিব যে মই একদম ৰেচিপি ধুনীয়াকৈ আমি পেট ভৰি খাইছোঁ ছোৱালীমান বাকীখিনিৰ কাৰণে এতিয়া বনাম আৰু কিবা এটা অকণমান দিলোঁ ৰৈ লওঁ দেই ইমান গৰম লাগিছে এতিয়া গৰমতে এনেকেই আছে আৰু একদম বিচনা পৰি মেলি এনেই মানে পাৰ্টি চাৰ্টি খাবলৈ গৈ ভালেই পাওঁ বাৰু কিন্তু আহি পিনে যে আকৌ খানা বনাব লাগে সেইটো কাৰণেহে খালী অশান্তি পাওঁ এতিয়া উপায় নাই নহয় মই মোৰ পেটটো ভৰি আহিছে কিন্তু বাকীখিনি আকৌ পেটটো ভৰাব লাগিব নহয় সেইকাৰণে আধা ঘণ্টামান ৰেষ্ট লৈ আহিলোঁ পাকঘৰলৈ কুকাৰত ভাত বহাই দিলোঁ মাৰ কাৰণে তাৰপিছত দেউতাৰ কাৰণে ৰুটি বনাই আছোঁ মানে আৰু আমাৰ মহাকৈ বোলে আজি ৰুটি খায় সেইকাৰণে দুয়োজনৰ কাৰণে বনাই দিছোঁ আৰু মানে কি বেলেগ চব্জি বনাবলগীয়া নহ'লে যেনিবা দিনৰ ঘুগুনী আছিলে ফ্ৰিজত ৰাখি থৈছিলোঁ মই অলপ ভালেই হ'ল আৰু ঘুগুনিয়ে দি দিম কিন্তু ঘুগুনিয়ে ৰুটি খাই ভালেই পাওঁ সেয়াই এতিয়া বনাই আছোঁ আৰু ছোৱালীয়ে মইতো নাখাওঁৱেই পেট ভৰিয়ে আহিছে গতিকে তেওঁলোকে এতিয়া এনেকৈ ৰাতি সাঁজটো দিম আৰু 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 সেয়ে মই এতিয়া ভিডিঅ'টো ইমানখিনিতে সামৰি দিওঁ গোটেই দিনটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ কেনেকুৱা পালে আপোনালোকে কিন্তু ভিডিঅ'টো চাই জনাবলৈ নাপাহৰিব যদি ভাল পালে এটা লাইক কৰি দিব ঠিক আছে আজিলাহোঁ দেই বাই গুড নাইট